মধুসুলেঙৰ লগত মাছৰ জোল আপোনালোকে বাৰু কেতিয়াবা বনাই পাইছেনে? সেয়া আজি ময়ো ভাবিলোঁ মইনো কিদৰে মধুসুলেঙৰ লগত মাছৰ আঞ্জা বনাওঁ আপোনালোকৰ মাজত শ্বেয়াৰ কৰোঁ। তেন্তে আহকচোন ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ। লগতে আপোনালোকে যদি মোৰ চেনেলত প্ৰথমবাৰৰ বাবে আহিছে তেন্তে চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব, লগতে মোৰ ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ। নমস্কাৰ, মই জিমনিয়ে আপোনালোক সকলোকে মোৰ আন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক আটাইয়ে ভালে আছে। ভিডিঅ'টোৰ আৰম্ভণি আমাৰ বাৰীৰ পৰা আৰম্ভ কৰিলোঁ। আটাইখন বাৰী একেবাৰে হাবি হৈ গৈছে, যিহেতু এতিয়া বাৰিষাৰ কাল। তাৰে মাজেৰে মই গৈ বাৰীৰ পৰা দুটামান জলকীয়া আৰু মধুসুলেঙৰ পাত ছিঙি ল'লোঁ। মধুসুলেঙৰ পাতকেইটাত এচামুচ নিমখ দি পানীত অকণমান সময়ৰ বাবে ভিজাই ৰাখিছোঁ। নিমখেৰে ধুলে যদিহে তাত কিবা বীজাণু বা বেক্টেৰিয়া লাগি থাকে আটাইবোৰ নোহোৱা হৈ পৰে। এয়া ভালদৰে ধুই লৈ পাতকেইটা ঠাৰিৰ পৰা ছিঙি লৈছোঁ। ঠাৰিৰ সৈতেও আপুনি ৰান্ধিব পাৰে। আৰু লগত মাছ বনাবলৈ এয়া শিঙি মাছ লৈছোঁ। এতিয়া এটা কেৰাহী গৰম হ'ব দিছোঁ। তাত মিঠাতেল অলপ দি নিমখ আৰু হালধিৰ সৈতে মাছকেইটাক ভালদৰে ভাজি লৈছোঁ। মাছখিনি ভালদৰে ভজা হৈ গৈছে। এতিয়া মই এনেদৰে উঠাই লৈছোঁ। আকৌ সেই একেটা কেৰাহীতে পাঁচফোৰণ, পিঁয়াজ, জলকীয়া, নহৰু আৰু আদাৰ টুকুৰাকেইটা দি লৈ অলপ সময়ৰ বাবে ভাজি লৈছোঁ। তাৰ পিছত মধুসুলেঙৰ পাতকেইটা কেৰাহীত দিছোঁ আৰু নিমখ আৰু হালধিৰ সৈতে অলপ সময়ৰ বাবে লৰাই আছোঁ। পাতকেইটা মিহি হোৱালৈ ভালদৰে লৰাই আছোঁ। এয়া পাতকেইটা ভালদৰে সিজি উঠিছে। এতিয়া অকণ অকণ কৰি পানী দি লৰাই থাকিম। পাতকেইটা ভালদৰে মিহি হৈ উঠাৰ পিছত আকৌ এগিলাচ পানী দি অলপ সময়ৰ বাবে ভালদৰে উতলিব দিম। এয়া ভালদৰে উতলিব লৈছে। এতিয়া ভজা শিঙি মাছকেইটা আঞ্জাখনত দি দিছোঁ। মাছকেইটা দিয়াৰ পিছত আকৌ অলপ সময়ৰ বাবে উতলিবলৈ দিছোঁ। আৰু এয়া আমাৰ মধুসুলেঙৰ সৈতে মাছৰ জোল সম্পূৰ্ণৰূপে ৰেডি হৈ উঠিলে। এতিয়া মই এটা বাটিত ছাৰ্ভ কৰিম। গৰম গৰম ভাতৰ সৈতে এই আঞ্জাখন খাবলৈ খুবেই ধুনীয়া হয়। আপোনালোকে বাৰু মাছৰ আঞ্জাখন এনেকৈ কেতিয়াবা বনাইছেনে জনাবচোন। লগতে ভিডিঅ'টো ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰৰ লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।